অসম চৰকাৰৰ ফালৰ পৰা যোৱা 21 আগষ্টত যি এটা ইণ্টাৰভিউ এটা চাকৰিৰ কাৰণে থাৰ্ড গ্ৰেড ফৰ্থ গ্ৰেডৰ লগতে বিভিন্ন চাকৰিৰ কাৰণে এটা ইণ্টাৰভিউ লোৱা হ'ল আৰু আগন্তুক 28 আগষ্টতো এই ইণ্টাৰভিউ ডেটটো আছে। তো আমাৰ বিটিচিৰ ৰাইজৰ মাজত বা বিটিচিৰ আনএমপ্লয়মেণ্ট ইউথৰ মাজত এটা ভুল মেছেজটো গৈ আছে বা আমাৰ বিভিন্ন বিৰোধী পক্ষই মানে ৰাইজক এটা আহ্বান দিব বিচাৰি আছে যে থাৰ্ড গ্ৰেড ফৰ্থ গ্ৰেডৰ যি চাকৰিটো যে বিটিচিয়ে দিব লাগিছিল যোৱা সময়ত বিটিচি দিছিল এইবাৰ এই থাৰ্ড গ্ৰেড আৰু ফৰ্থ গ্ৰেডৰ চাকৰিটোও আজি অসম চৰকাৰে দিবলৈ গৈ আছে। বিটিচি চৰকাৰৰ পাৱাৰ এণ্ড ফাংচনৰ ওপৰত তেখেতসকলে এটা প্ৰশ্নটো মানে দাঙি ধৰিছে। ইয়াত আমি এটাই কথা আজি ক্লিয়াৰিফিকেশ্যন কৰিব বিচাৰিছোঁ, আমাৰ এজ পাৰ বিটিচি একৰ্ড 2003 বিটিচি একৰ্ড মতে থাৰ্ড গ্ৰেড আৰু ফৰ্থ গ্ৰেডটো আমাৰ যি ৰাইটত আছে আমাৰ পাৱাৰত যি আছে এইটো আমি দিম। বিশেষকৈ যিবিলাক ট্ৰান্সফাৰ ছাবজেক্ট আমাৰ যিমান ট্ৰান্সফাৰ ছাবজেক্ট আছে সেই ট্ৰান্সফাৰ ছাবজেক্টৰ ক্ষেত্ৰত আমি চাকৰি ইয়াত দিম আৰু ট্ৰান্সফাৰ ছাবজেক্টৰ বাহিৰে যিবিলাক আছে এইটো ক্ষেত্ৰত অসম চৰকাৰে দিব, বাহিৰে আমি বাকী চব যি আছে আমি ইয়াৰ পৰা আমাৰ বিটিচিয়ে এইটো হেণ্ডেল কৰিব। অতি সোনকালে আমি বিটিচি কাউন্সিলৰ ফালৰ পৰা আমাৰ ভেকেণ্ট হৈ থকা যিবিলাক মানে পোষ্টবিলাক আছে থাৰ্ড গ্ৰেড ফৰ্থ গ্ৰেডৰ এইটো আমি এডভাৰ্টাইজমেণ্ট দিবলৈ প্ৰায় আমাৰ প্ৰিপেৰেশ্যনটো প্ৰায় ফাইনেল হৈ গৈছে। আপোনালোকৰ জৰিয়তে অতি সোনকালে আমি এইটো আৰু মেছেজ এটা ৰাইজক দিম। গতিকে ইয়াত কোনেও ভুল বুজিব নালাগে, আমি কোনো থাৰ্ড গ্ৰেড ফৰ্থ গ্ৰেডৰ আমাৰ যিবিলাক ছাবজেক্টটো আছে আমাৰ হাতত যিবিলাক ট্ৰান্সফাৰ ছাবজেক্ট আছে এইটো আমি আমাৰ কাউন্সিলৰ ফালৰ পৰা ইয়াৰটো দিয়া হ'ব। ইয়াত আৰু আমি প্ৰায় আজিলৈকে আপোনালোকে গম পায় আমি প্ৰায় 3000 আমি চাকৰিটো অলৰেডি দিছোঁ। এই ক্ষেত্ৰত টিচাৰৰ পৰা আৰম্ভ কৰি আন আন ভিক্টিম ফেমিলিৰ পৰা আৰম্ভ কৰি তেনেকৈ আমি প্ৰায় 3000 চাকৰিটো আমি দি দিলোঁ। তো আগন্তুক দিনত যিবিলাক মানে ভেকেণ্ট পোষ্ট হৈ যোৱাটো এইটো আমি আমাৰ নিয়মৰ জৰিয়ে যেনে এডভাৰ্টাইজমেণ্ট দি আৰু ছিষ্টেমৰ জৰিয়ে যাতে এই চাকৰি লোৱাৰ ক্ষেত্ৰত কোনো টকা পইচাৰ বেহা বেপাৰ নচলে, কোনো ইয়াতে বাণিজ্য নহয় বেপাৰ নহয়, চাকৰি নামত উপযুক্ত আমাৰ ল'ৰা ছোৱালীয়ে দুখীয়া ঘৰৰে হওক বা যিকোনো ঘৰৰে হওক উপযুক্ত ব্যক্তিয়ে যদি ইয়াত চাকৰি পায় এইটো ক্ষেত্ৰতে আমি কাম কৰি যাম। যোৱা যিমান শিক্ষকৰ চাকৰি আমি দিছোঁ আপোনালোকে গম পায় মানে টেট পাছ কৰা ল'ৰা ছোৱালীবিলাকৰ হাইস্কুলৰ পৰা আৰম্ভ কৰি হায়াৰ ছেকেণ্ডেৰী ছাবজেক্ট টিচাৰ এইটো আমি বা কলেজ টিচাৰ আমি একেবাৰে নিকা এটা ছিষ্টেম জৰিয়ে আমি এইটো চাকৰিটো দিলোঁ। এতিয়া আমি 99ৰ চাওক, বাক্সাত 99ৰ যি এটা আমাৰ সমস্যা এটা আছিল বহুত দিনৰ পৰা এইটো সমস্যা আমি আপোনালোকে জানে। যোৱা কিমান তাৰিখত আমি 302 আমি 99ৰ চাকৰিৰ এপইণ্টমেণ্ট দিলোঁ আৰু আমি উইদিন 1 উইক বা 2 উইকৰ ভিতৰত আমি বাকী 99ৰ যিবিলাক আছে এইটো ছেকেণ্ড ফেজত আমি চাকৰি দিয়াৰ কাৰণে ৰেডি হৈ আছোঁ। গতিকে আপোনালোকৰ জৰিয়তে এইটোৱে মই ৰাইজক ক'ব বিচাৰিছোঁ, ৰাইজে কোনো ভুল বুজিব নালাগে। বি টি আৰ বৰ্তমান প্ৰমোদ বড়ো ডাঙৰীয়া নেতৃত্বত যি বি টি আৰ কাউন্সিলৰ চৰকাৰ চলি আছে এই চৰকাৰে ৰাইজৰ হকে আৰু ৰাইজক মানে কেনেকৈ নিকা এটা চৰকাৰ গুড গভৰ্ণমেণ্টৰ যি ছিষ্টেমটো কেনেকৈ আমি দেখুৱাব পাৰিম বা দিব পাৰিম এইটো ক্ষেত্ৰতে আমি কাম কৰি আছোঁ। অফিচাৰসকলে প্ৰায় ৰেডি কৰি আছে, এক দুদিনতে আমি এইটো পাই যাম মানে মানে লিষ্টটো আছে তথাপি এইটো অলপ ক্লিয়াৰ হোৱা নাই। মানে এভৰি ডিপাৰ্টমেণ্ট আমি যিমান আমাৰ ট্ৰান্সফাৰ ছাবজেক্ট যিমান ডিপাৰ্টমেণ্ট আছে প্ৰত্যেক ডিপাৰ্টমেণ্টে যিমান ভেকেণ্ট আছে এইবিলাক আমি দিম। উইথ এডভাৰ্টাইজমেণ্ট হ'ব, এডভাৰ্টাইজমেণ্টৰ জৰিয়তে মানে ইণ্টাৰভিউ হ'ব, ইণ্টাৰভিউ পিছত ছিলেকশ্যন প্ৰচেছ হ'ব। আমি ছিলেকশ্যন কাৰণে এটা ছিষ্টেম বনোৱা হৈছে, এই ছিষ্টেমৰ জৰিয়তে মানে আমি ছিলেকশ্যন কৰাৰ পিছত আমি এপইণ্টমেণ্টৰ ব্যৱস্থাটো কৰিম। চি এচ বি ছিলেকশ্যন হেৰি নহ'লেও আমাৰ এটা হেৰি আছে, প্ৰিন্সিপাল ছেক্ৰেটাৰীক লৈ আমি চেণ্ট্ৰেল ৰিক্ৰুইটমেণ্ট বৰ্ড এটা বনাই লোৱা হৈছে, চি আৰ বি বনাই লোৱা হৈছে। গতিকে আমি চি আৰ বিৰ থ্ৰুদি এপইণ্টমেণ্ট ছিষ্টেমবিলাক কৰা হ'ব, এইটো পলিটিকেল নহয়, সেইটো গভৰ্ণমেণ্টে কৰা এটাৰ বৈধ যিটো মানে বৰ্ড, সেই বৈধ বৰ্ডৰ দ্বাৰা দি আমি আমাৰ ৰিক্ৰুইটমেণ্ট ছিষ্টেমটো ঠিক কৰিবলৈ যুঁজা চলাইছোঁ। আৰু আহি থকা দিনত আমি ইয়াতকৈ অধিক 3000তকৈ অধিক আমাৰ থাৰ্ড গ্ৰেড ফৰ্থ গ্ৰেড এতিয়া ৰেডি হৈ আছে, মানে কেইটামান পষ্ট আমাৰ এছ আই ইউ এপ্ৰুভেলৰ কাৰণে মানে পঠোৱা হৈছে। কেইটামান পষ্ট যদি অসম গভৰ্ণমেণ্টৰ পৰা এছ আই ইউ এপ্ৰুভেল যদি পোৱা হয় তাৰপিছতে আমাৰ অতি সোনকালে ইয়াত এডভাৰ্টাইজ কৰা হ'ব। আৰু আপোনালোকে জানে যে এতিয়া ফৰ্থ গ্ৰেডত যিহেতু অসম গভৰ্ণমেণ্টৰ অল অভাৰ অসমত মানে ইণ্টাৰভিউ হ'ল, আমাৰ বিটিচিটো ইণ্টাৰভিউ হৈছে, বিটিচিৰ মানে বাসিন্দাসকলেও বিটিচিৰ চিটিজেনসকলেও মানে ইয়াত এডভা মানে অংশগ্ৰহণ কৰিবলৈ
মানে সুবিধা পাইছে। আপোনালোকে জানে কিছুমান কাউন্সিলবিলাকে তাত মানে মানে হেৰি কৰা নাছিলে, NOC দিয়া নাছিলে পাতিবৰ কাৰণে। এতিয়া কিছুমান কাউন্সিলে NOC নিদিয়াৰ কাৰণে তেখেতসকলৰ মানে বঞ্চিত হ'বলগীয়া হৈছে কিছুমান ল'ৰা ছোৱালী সেইটোৰ পৰা। গতিকে আমাৰ BTC এতিয়া ডাবল মানে লাভ হ'ব, মানে অসম গভমেণ্টৰ চাকৰিটো BTC-ৰ বাসিন্দাসকলে লাভ হৈছে, আৰু ইভেন মানে BTC-ৰ যিবিলাক মানে টাৰ্গেট ফৰগেট ওলাব তাতো তেখেতসকলে অংশগ্ৰহণ কৰিবলৈ সুবিধা পাব। গতিকে BTC-ৰ পৰাও পাব আৰু অসম গভমেণ্টৰ পৰাও পাবলৈ সক্ষম হ'ব। গতিকে আমাৰ লাভে হৈছে। তাকে কিছুমান মানে অপজিশ্যনবিলাকে কি কৰিছে যে ৰাইজৰ মাজত এটা বিভ্ৰান্তি সৃষ্টি কৰিছে যে BTC-ৰ পষ্টবিলাক সব অসম গভমেণ্টে লৈ গৈছে বুলি। গতিকে সেইটো কোনোদিনা হ'বই নোৱাৰে আৰু তেনেকুৱা হোৱাও নাই মোৰ। গতিকে আজি আপোনালোকৰ মাধ্যমেদি আমি ক্লিয়াৰিফিকেশ্যন দিব বিচাৰিছোঁ, এনেকুৱা কোনো হোৱা নাই অসম, বৰঞ্চ আমাৰ মানে চিটিজেনশ্বিপবিলাকে আমাৰ হেৰিবিলাকে নাগৰিকে লাভে পাইছে, মানে তাত ডাবল লাভ পাইছে। গতিকে আমি ক'ব বিচাৰিছোঁ যে আপোনালোকৰ মিডিয়াৰ থ্ৰুদি যে আমি আহি থকা দিনত মানে আমাৰ BTC-ৰ যিমানখিনি থাৰ্ড গ্ৰেড এণ্ড ফ'ৰ্থ গ্ৰেড হ'ব, ইয়াৰ আমাৰ যিমানখিনি খালী পষ্ট সেই খালী পষ্টত মানে মানে কি হয় আপোনাৰ এডভাৰ্টাইজ হ'ব, এডভাৰ্টাইজৰ পিছত আমাৰ ইণ্টাৰভিউ হ'ব, ইণ্টাৰভিউৰ পিছতে আমাৰ সেইবিলাক খালী পষ্টবিলাক পূৰণ কৰা হ'ব। নাই সেইটো টাৰ্গেট মানে সেইটো আমাৰ খালী পষ্ট 3000-তকৈ বেছি আছে, 3000-তকৈ বেছি আছে। সেইটো পৰ্যায়ক্ৰমে ডিপাৰ্টমেণ্ট ৱাইজ আপোনালোকে দেখা পাইছে, এতিয়া ফিছাৰী ডিপাৰ্টমেণ্টত অলৰেডি দিয়া হ'ল, ফিছাৰী ডিপাৰ্টমেণ্টত মানে আপোনাৰ ইণ্টাৰভিউ হ'ব, এনেকুৱাই ডিপাৰ্টমেণ্ট ৱাইজ দিয়া হ'ব, ভেটেনাৰী স্পৰ্টছতো দিয়া হৈছে, স্পৰ্টছত কেইটামান পষ্ট জাষ্ট এপইণ্টমেণ্ট দিবলৈ বাকী আছে স্পৰ্টছত, আৰু ফিছাৰীত দিয়া হ'ল। তেনেকুৱাই আমাৰ 40 ডিপাৰ্টমেণ্টত প্ৰতিটো ডিপাৰ্টমেণ্টত যেনেকৈ ছিষ্টেম আছে সেই ছিষ্টেমৰ দ্বাৰা আমাৰ পদবিলাক পূৰণ কৰা হ'ব। আমাৰ